বিদ্যুৎ বিভাগৰ টুকলুকি কাণ্ড। আছে বিদ্যুতৰ খুঁটা, নাই সংযোগ, বিদ্যুৎ অবিহনে আহে মাহেকীয়া বিল। করিমগঞ্জত এইবাৰ বিদ্যুৎ বিভাগৰ আজব কাণ্ড। এই দৃশ্য রামকৃষ্ণ নগৰৰ। বিদ্যুতৰ খুঁটা পুতি থোৱা আছে কিন্তু নাই বিদ্যুৎ সংযোগ। ইফালে প্ৰতিমাহে নিয়মীয়াকৈ আহে বিদ্যুতৰ বিল। সুটকুনা গাঁৱৰ লোকৰ অভিযোগ মতে বিদ্যুৎ খুঁটা পোতা হৈছিল ডেৰ বছৰ পূৰ্বেই, কিন্তু বিদ্যুৎ বিভাগৰ অমনোযোগিতাৰ বাবে আজি পৰ্যন্ত নাই বিদ্যুৎ সংযোগ। দীনদয়াল উপাধ্যায় আঁচনিৰ মাধ্যমত দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকসকলৰ বাবে বিনামূলীয়া বিদ্যুৎ সেৱাৰ ঘোষণা কৰিছিল বৰ্তমানৰ চৰকাৰে, কিন্তু ধোঁৱাচাঙত দীনদয়াল আঁচনিৰ বিদ্যুৎ পৰিসেৱা। বিনামূলীয়া বিদ্যুৎ পৰিসেৱা দূৰৰে কথা, বিদ্যুৎ অবিহনে বিল দিয়াৰ নিয়ম ঠিকেই পালন কৰিছে রামকৃষ্ণ নগৰ বিদ্যুৎ বিভাগে। এই দৃশ্যলৈ মন কৰক, কেনেকৈ বিদ্যুৎ অবিহনে কটাবলগীয়া হৈছে নিশা। বিভাগীয় কর্তৃপক্ষরে যোগাযোগ করিলে কোৱা হয় এই অসুবিধাখিনি ঠিক করে দিয়া হব। বিভাগৰ এনে কাণ্ডত ক্ষোভিত অঞ্চলবাসী। আমার তো কুটি তা টাঙ্গাইছে না, মানে মাসে মাসে বিল আই বেল লাইন কুটি তো হইছে প্রায় দেড় বছর রুখিব টাঙ্গা নিয়েছে না কুটি এমনিতে থারই নাই তার টাঙ্গা নিয়েছে কুটি টাঙ্গা নিয়েছে কুটি আজকে প্রায় ধরো দেড় বছর মতন এখনো তার তার নাই তার লাগছে না তার লাগছে না হ্যাঁ আর বিলটা আমার আইছে। বিদ্যুৎ বিভাগৰ এই মনোযোগিতাৰ ফলত জনসাধাৰণ কেনে অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে সেয়া নিশ্চয় আপুনি ভালকৈ বুজিছে। তেনেক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষই এই সকল অধিকাৰীৰ তুগলগী কাণ্ডৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বনে, নে এনেদৰেই দীনদয়াল আঁচনিৰ কাম কেৱল খুঁটা পোতাৰ নামতেই শেষ হ'ব? কৰিমগঞ্জৰ পৰা ৰাহুল পালৰ ৰিপৰ্ট, ভিজন প্ৰাগ।